এই উৎসাহৰ পৰা মই 100% নিশ্চিত যে অসমৰ 14টা সমষ্টিৰ ভিতৰত আটাইতকৈ বেছি ভোটৰ ব্যৱধানত গুৱাহাটী বিজয়ী হাইয়েষ্ট ভোটৰ ব্যৱধানটো গুৱাহাটীত থাকিব গতিকে আপোনালোকে বুজি লওক কিমান বেছি ব্যৱধানত জিকি গতিকে অতি কমেও 6 লাখ 6.5 লাখ 7 লাখলৈকে হ'লে আচৰিত নহ'ব আটাইতকৈ হাইয়েষ্ট ভোটৰ ব্যৱধানত গুৱাহাটী জিকিব অসমৰ এতিয়া যি 4টা শেষৰ সমষ্টি আছে এই 4টাতে আমাৰ জিতাৰ সম্ভাৱনা আছে এটা ছিট টান বাকী 3টাতো জিকিমেই এটা ছিট টান গতিকে সেই ছিটটোত অহাকালিলৈ মুখ্যমন্ত্ৰীও যাব গতিকে 7 তাৰিখলৈকে জিকিম বুলি আশা ৰাখিছোঁ এটা ছিট টান আমি স্বীকাৰ কৰিলোঁ কিন্তু বাকী 3টাতো 100% জিতাব চুকুৰালিও দাবী কৰি আছে তেওঁ জিকিম বুলি চুকুৰালিওতো দাবী কৰে জিকিম বুলি তেনেকৈ মীৰাবৰ ঠাকুৰেও কৰিছে একোতো ডিফাৰেঞ্চ নাই চুকুৰালি আৰু মীৰাবৰ ঠাকুৰৰ মাজত কি ডিফাৰেঞ্চটো আছে বৰং টিভিত চুকুৰালিৰ ফেন বেছি আছে চাগে মিডিয়াত মানে এই যে ছ'চিয়েল মিডিয়াত চুকুৰালিক বেছি ফ'ল' কৰা মানুহ বেছি আছে মীৰাবৰ ঠাকুৰত গতিকে চুকুৰালিয়ে দাবী কৰিছে মীৰাবৰ ঠাকুৰে দাবী কৰিছে এইবাৰ আটাইতকৈ ডাঙৰ কথাটো হ'ল যে যোৱাবাৰ 42খন আসন পাইছিলে কংগ্ৰেছে এইবাৰ 30ৰ তলত আহিব আৰু এটা বা দুটা ইলেকশ্যনৰ পিছত কংগ্ৰেছটো শূন্য হৈ যাব গতিকে তেওঁলোকে সেই কথাটোহে বুজি পোৱা নাই যে 42খন আসন পোৱা পাৰ্টিতে এইবাৰ 30ৰলৈকে আহিব 30ৰ তলত আহিব গতিকে সেই কথাটো বুজি নোপোৱাৰ কাৰণে এইবিলাক চৰকাৰ বনাম অমুক কৰিম এইবিলাক কৈ আছে আৰু সেইবিলাকতো যোনে চৰকাৰ বনাব নোৱাৰে সি যিকোনো অলিত কল্পনা কৰিব পাৰে বনোৱা মানুহে সঁচা কথা ক'ব লাগিব তে আমি চৰকাৰ বনাম আমি চিন্তা কৰি কৈছোঁ যে প্ৰতিটো পৰিয়ালকে ৰেচন কাৰ্ড থকা প্ৰতিটো পৰিয়ালৰ এগৰাকীক আমি অৰুণোদয় দিম আমি চিন্তা কৰি ক'ব লাগিব আমি দিবই লাগিব নহয় তেওঁলোকে যি টি ক'ব পাৰে তেওঁলোকৰ কোনো অসুবিধা নাই চাওক অসমত আৰু ভাৰতবৰ্ষত 10টা বছৰ মোদী ডাঙৰীয়াৰ শাসন দেখিলে অসমত বিজেপি দলৰ 8টা বছৰৰ শাসন দেখিলে এই শাসনৰ পিছত প্ৰত্যেকজন সংখ্যালঘু মানুহে বুজি পালে যে আগতে কংগ্ৰেছ বা UDFয়ে যিটো ভয় খুৱাই তেওঁলোকৰ পৰা মানে ভোট লৈ আছিল যে সংখ্যালঘু মানুহক এনেকুৱা কৰিব অমুক কৰিব নামাজ বন্ধ কৰিব এই 8 বছৰৰ 10 বছৰ দেখিলে নহয় দেখাৰ পিছত তেওঁলোকেতো বাস্তৱটো জানে গতিকে এইকাৰণে এইবাৰ হিলদল ভাঙি ওলাই আহিছে ভোট দিবৰ কাৰণে আৰুতো মিছা কথা ক'ব নোৱাৰে এতিয়া যদি নামাজ পৰা বন্ধই হ'লহেঁতেন বন্ধ হৈ গ'লহেঁতেন 10 বছৰত যদি মছজিদ উঠাই দিলেহেঁতেন এই 8 বছৰ বা 10 বছৰত নোহোৱা হৈ গ'লহেঁতেন এইবিলাক যে ভয় খুৱাই চলাই আছিল এই কথাবিলাক এতিয়া প্ৰতীয়মান হ'ল আৰু সেইকাৰণে সকলো সংখ্যালঘু ৰাইজে ওলাই আহিছে এইবাৰ ভাৰতীয় জনতা পাৰ্টীক সহায় কৰিবৰ কাৰণে মোদী ডাঙৰীয়াক তৃতীয়বাৰৰ কাৰণে মুখ্য প্ৰধানমন্ত্ৰী বনাবৰ কাৰণে এইবিলাক দখলত আছিল আৰু আগতে এতিয়া ডিলিমিটেশ্যনৰ পিছত 107টা সমষ্টি আমাৰ দখলত থাকিব আৰু বাকী যিকেইটা আছে সেইকেইটাও লাহেকৈ দখললৈ আনিয়ে পেলাব গতিকে এনেও 107টা আমাৰ দখলতে থাকিব এইবাৰ ইলেকশ্যন হ'বলৈ দিয়ক তাৰপিছত আৰু আমি ক'ম যে আচব আমাৰ দখলতে থেংক ইউ